যেতিয়াৰ পৰা দেৱজানী তাৰ জীৱনলৈ আহিল সকলো খেলিমেলি হ'ব ধৰিলে অর্ণবক মোৰ পৰা কাঢ়ি লৈ গ'ল মৃত পুত্ৰক জিয়াবলৈ কৰা যুদ্ধখন ইয়াতে সমাপ্ত কৰা ইয়াৰ পিছতো যদি যুদ্ধ অব্যাহত ৰাখা মই নিজকে নিজে শেষ কৰি পেলাম ঐ হাত এৰি দে মোৰ এৰি দে বৰষুণ আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 বজাত